ভাল লাগি আছে কি দৰে প্ৰিপাৰেশ্যন লৈছিল প্ৰিপাৰেশ্যন মোৰ ষ্টাডি আৱৰ স্পেসিফিক নাছিল মই যেতিয়া মোৰ মন কৰিছে মই তেতিয়া পঢ়িছো নোটছ বিলাক মই নিজে প্ৰিপেয়াৰ কৰিছো স্কুলৰ পৰা প্ৰভাইড কৰিছে আৰু স্কুলটো বহুতে গাইড কৰিছে মোক বাকি যে যেটো কোৱেশ্চন বেংক তাৰ পিছত দাসন ভুঁইয়া এইবিলাক তো বহুতে ইম্পৰ্টেণ্ট হয় তো মই সলভ কৰিছো আৰু মই ৰিজাল্ট পাইছো মোৰ কোৱেশ্চন পেপাৰত মই মানে যেতিয়া মই কোৱেশ্চন পেপাৰ পাইছো তেতিয়া গোটেইকেইটা কমনে লাগিছে মোৰ তো এইবিলাক সলভ কৰিবই লাগে আৰু ভালকে ফোকাস থাকিলে ভালেই হ'ব ৰিজাল্ট কাক ডেডিকেট কৰিম স্যার আপোনলো আপোনলো মোৰ মা দেউতাই আৰু মোৰ স্কুল মানে সবে মোৰ ফেমিলি স্কুল সবে মোক সাপোর্ট কৰিছে ফ্ৰম দ্য বিগিনিং অনলি দে হেভ সাপোর্টেড মি আ লট